Hi friends, আপোনালোকৰ নিশ্চয় ভাল। এডুকেশ্যন আৰু বিজনেছ কোচ মই সৰজিত দাসে আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টোৰ বিষয়বস্তুত সোমোৱাৰ আগতে মই আগৰ ভিডিঅ' এটাত সাবকনচিয়াছ মাইণ্ড এক্টিভ কৰিবৰ কাৰণে কি কাম প্ৰথমতে কৰিব দিছোঁ, হোমৱৰ্ক এটা দিছিলোঁ আপোনালোকক, হোম টাস্ক এটা দিছিলোঁ। কি দিছিলোঁ? যে সাবকনচিয়াছ মাইণ্ড এক্টিভ কৰিবৰ কাৰণে জীৱনত যি বস্তু বিচাৰিছে সেয়া যদি আপুনি পাব খোজে তেন্তে আপুনি আপোনাৰ সাবকনচিয়াছ মাইণ্ড এক্টিভ কৰিব লাগিব। আৰু সাবকনচিয়াছ মাইণ্ড এক্টিভ কৰিবলৈ হ'লে তাৰ প্ৰথম কামটো হ'ল আপুনি 21 ডেজ কমপ্লেইন ফ্ৰী লাইফ জীয়াব লাগিব। আৰু আপুনি যদি 21 ডেজ কমপ্লেইন ফ্ৰী লাইফ জীয়াব পাৰে তেন্তে সাবকনচিয়াছ মাইণ্ড এক্টিভ কৰাৰ প্ৰথম ষ্টেপটো আপুনি অতিক্ৰম কৰিলে। অ'কে ফ্ৰেণ্ডছ, নিশ্চয় আপোনালোকে কৰি আছে। যি কি নহওক, আজিৰ ভিডিঅ'টো সেই সাবকনচিয়াছ মাইণ্ড ৰিলেটেড। যেতিয়া সাবকনচিয়াছ মাইণ্ড আপোনাৰ কমপ্লিট এক্টিভ হৈ পৰিব তেতিয়া ল অফ এট্ৰাকশ্যনৰ নিয়ম মতে আপুনি জীৱনত যি বস্তু বিচাৰে সেই বস্তুটো আপোনাৰ জীৱনলৈ আহি পৰিব। এতিয়া প্ৰশ্ন হ'ল, ল অফ এট্ৰাকশ্যনে কেতিয়া কাম কৰিবলৈ ধৰে? ল অফ এট্ৰাকশ্যন কাম কৰিবলৈ ধৰে তেতিয়াহে যেতিয়া সাবকনচিয়াছ মাইণ্ড এক্টিভ হ'ব। অ'কে, সাবকনচিয়াছ মাইণ্ড এক্টিভ কৰিবলৈ হ'লে প্ৰথম পদক্ষেপটোতো আপুনি কৈছোৱেই যে 21 ডেজ কমপ্লেইন ফ্ৰী লাইফ জীয়াব লাগিব। তাৰ পিছৰ 4টা ইম্পৰ্টেণ্ট কথা হ'ল যে আপুনি আপোনাৰ জীৱনলৈ যোনটো বস্তু বিচাৰিছে, যিটো বস্তু পাবলৈ আপুনি ইচ্ছা কৰিছে, সেই ইচ্ছা হ'ব লাগিব এটা জ্বলন্ত ইচ্ছা, যাক ইংৰাজীত কয় বাৰ্নিং ডিজায়াৰ। সেই জ্বলন্ত ইচ্ছা যদি থাকে তেতিয়াহে ল অফ এট্ৰাকশ্যনে কাম কৰিবলৈ আৰম্ভ কৰে। নাম্বাৰ 1। নাম্বাৰ 2, আপোনাৰ সেই ইচ্ছাৰ ওপৰত হপ আৰু ফেইথ থাকিব লাগিব। তীব্ৰ আশা থাকিব লাগিব, তীব্ৰ বিশ্বাস থাকিব লাগিব। যদি হপ আৰু ফেইথ ষ্ট্ৰং হয় তেতিয়াহে ল অফ এট্ৰাকশ্যনে কাম কৰিবলৈ আৰম্ভ কৰে। নাম্বাৰ 3, আপুনি যিটো বস্তু জীৱনত বিচাৰিছে, কিয় বিচাৰিছে তাৰ ওপৰত এবছলিউট ক্লিয়াৰিটি লাগিব। এবছলিউট ক্লিয়াৰিটি লাগিব। ফৰ এক্সাম্পল, আপোনাৰ 2024 চনৰ 31 মাৰ্চৰ ভিতৰত আপোনাৰ টাৰ্ণ অভাৰ হ'ব লাগে 1 crore rupees। আপুনি আপোনাৰ ইচ্ছা এইটো ছেট কৰিছে, গ'ল ছেট কৰিছে। 2024 চনৰ 31 মাৰ্চৰ ভিতৰত আপোনাৰ টাৰ্ণ অভাৰ 1 crore হ'ব লাগে। এতিয়া আপোনাৰ এই ইচ্ছাটোৰ ওপৰত এবছলিউট ক্লিয়াৰিটি লাগিব। আপোনাক 1 crore rupees কিয় লাগিছে, কিয় লাগে তাৰ ওপৰত এটা ক্লিয়াৰিটি লাগিব। তেতিয়াহে ল অফ এট্ৰাকশ্যনে কাম কৰিবলৈ আৰম্ভ কৰিব। আৰু নাম্বাৰ 4, খুব ইম্পৰ্টেণ্ট, আপোনাৰ যোনটো ইচ্ছা সেই ইচ্ছাটোৰ ওপৰত 0 ডাউট থাকিব লাগিব। কোনো সন্দেহ ভাৱ থাকিব নালাগিব। যিটো বস্তু পাবলৈ আপোনাৰ ইচ্ছা প্ৰকাশ কৰিছে, আপোনাৰ ইচ্ছা জাগিছে, সেই বস্তুটো যে আপোনাৰ জীৱনলৈ আহিবই সেয়া 100% নিশ্চিত হ'ব লাগিব। গতিকে এই 4টা কাম যদি আপোনালোকে কৰিব পাৰে, যোনটো আপোনাৰ ইচ্ছা সেই ইচ্ছাটো হ'ব লাগিব বাৰ্নিং ডিজায়াৰ, জ্বলন্ত ইচ্ছা হ'ব লাগিব। সেই ইচ্ছাৰ ওপৰত তীব্ৰ আশা আৰু বিশ্বাস থাকিব লাগিব। সেই ইচ্ছাৰ ওপৰত এবছলিউট ক্লিয়াৰিটি লাগিব, অৰ্থাৎ সেই বস্তুটো কিয় আপোনাক লাগে তাৰ ওপৰত এবছলিউট ক্লিয়াৰিটি লাগিব। আৰু নাম্বাৰ 4, 0 ডাউট, সেই বস্তুটো যে আপোনাৰ জীৱনলৈ আহিব তাৰে ওপৰত কোনো সন্দেহ ভাৱ থাকিব নালাগিব। এই 4টা কাম যদি হয় তেনে ল অফ এট্ৰাকশ্যনে কাম কৰিবলৈ আৰম্ভ কৰিব আৰু আপুনি বিচৰা বস্তুটো আপোনাৰ জীৱনলৈ নহাকৈ কেতিয়াও নাথাকিব, নিশ্চয়কৈ আহিব। অ'কে ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো নিশ্চয় ভাল লাগিছে। যদি ভাল লাগিছে
লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যিসকল নতুন ভিউৱাৰে মোৰ ভিডিঅ'টো চাই আছে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আহি থকা ভিডিঅ'বোৰ পাই থাকিবলৈ বেল আইকনটোত ক্লিক কৰি অল বুটামটো এক্টিভ কৰিবলৈ নাপাহৰিব বাই বাই ফ্ৰেণ্ডছ